অসমীয়া প্ৰতিদিন কাকতত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ যি সাক্ষাৎকাৰ প্ৰকাশ পাইছে, সেই সাক্ষাৎকাৰৰটো যদি আপোনালোক সকলোৱে পঢ়ি চায় তেন্তে দেখা পাব যে গোটেই সাক্ষাৎকাৰটোত প্ৰথমৰ পৰা শেষলৈকে আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে সাম্প্ৰদায়িক আৰু ফেচিবাদী বিজেপি। ফেচিবাদী সাম্প্ৰদায়িক বিজেপিক কেনেকৈ শাসনৰ পৰা আঁতৰাব পাৰি তাৰ সন্দৰ্ভত দীঘলীয়া বিশ্লেষণ এই সাক্ষাৎকাৰটোত প্ৰকাশ পাইছে। আমি নাজানো কি কাৰণে বিজেপিৰ বিৰুদ্ধে 100% বক্তব্য থকা এই সাক্ষাৎকাৰটোত লগত বিশেষ সম্বন্ধ নথকা অন্য এটা বাক্য সাক্ষাৎকাৰটোৰ শিৰোনাম হিচাপে কাকতখনত প্ৰকাশিত হ'ল। আৰু আমি দেখা পাইছোঁ যে এই সংবাদ শিৰোনামটোকে কেন্দ্ৰ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে আমাৰ ৰাইজৰ দলৰ সভাপতিলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে। গতিকে আমি এইটোৱে ক'ব বিচাৰিছোঁ যে এই ইণ্টাৰভিউটোত সাক্ষাৎকাৰটোত যি বক্তব্য প্ৰকাশ পাইছে তাৰ প্ৰথমৰ পৰা শেষলৈকে আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে সাম্প্ৰদায়িক ফাঁচীবাদী বিজেপি। 2 নম্বৰ হয়, আমাৰ ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে আমি যদিও প্ৰাৰ্থী নাছিল, আমি কিন্তু এই নিৰ্বাচনত আমি অংশীদাৰ আছিলোঁ। আপোনালোকে দেখা পাইছে আমাৰ দলৰ নেতাকৰ্মীয়ে, বিশেষকৈ আমাৰ সভাপতি অখিল গগৈয়ে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কেনেকৈ প্ৰতিদিনে নিৰ্বাচনী কাম কাজত ব্যস্ত হৈ গৈছিল। পুৱা 7টা বজাৰ পৰা নিশা 12 বজালৈকে তেখেত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত আছিল, যদিও আমাৰ এজনো কেণ্ডিডেট নাছিল। আমি 100% উজাৰি বিৰোধী ঐক্যমঞ্চৰ হৈ 2024ৰ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। আৰু যিহেতু 2024ৰ লোকসভা নিৰ্বাচনত আমি 100% উজাৰি অৱতীৰ্ণ হৈছিলোঁ, আমি দেখা পাইছিলোঁ হয় আমি যি লজিষ্টিক্স ছাপৰ্ট লৈ যেনে বাহুবলী ধনবলী বিজেপিৰ বিৰুদ্ধে যিখন যুঁজ দিব পৰা লাগিছিল, আমি হয়তো বিৰোধী ঐক্যমঞ্চ এই যুঁজখন আমি দিব পৰা নাছিলোঁ লজিষ্টিকেলি। মই আকৌ এটা শব্দটো স্পষ্টভাৱে কৈছোঁ আৰু আমাৰ সভাপতি ডাঙৰীয়া ইণ্টাৰভিউত স্পষ্টভাৱে কৈছে যে লজিষ্টিক ছাপৰ্ট শব্দটো ব্যৱহাৰ কৰিছে যে আমি লজিষ্টিকেলি বিজেপিৰ বিৰুদ্ধে যুঁজখন দিব পৰা নাছিলোঁ। কিন্তু তাৰপিছতো এই যুঁজখনত আমি বিৰোধী ঐক্যমঞ্চ জয়ী হ'ম। কি কাৰণে জয়ী হ'ম? কাৰণ এই নিৰ্বাচনটো এইবাৰ জনসাধাৰণে বিজেপিৰ বিৰুদ্ধে খেলিছে। আৰু 2 নম্বৰ, আমাৰ সভাপতিগৰাকীয়ে অতি স্পষ্টভাৱে কৈছিলে যে আমাৰ প্ৰাৰ্থীৰ নিৰ্বাচন অত্যন্ত সুন্দৰ, অত্যন্ত যুক্তিসংগত হৈছিল। আৰু তাৰ যদি উদাহৰণ চাই আপোনালোকে দেখাই পাব যে তপন গগৈৰ বিৰুদ্ধে আমাৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী আছিল গৌৰৱ গগৈ, সৰ্বানন্দ সোণোৱাল যিজনে অসমীয়া জাতিক বিশ্বাসঘাতকতা কৰিলে তাৰ বিৰুদ্ধে প্ৰাৰ্থী কোন আছিল? তাৰ বিৰুদ্ধে বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী আছিল অসমৰ জাতীয় যোদ্ধা বুলি আমি ক'ব পাৰোঁ, অসম জাতীয় পৰিষদৰ সভাপতি উদীয়মান নেতা লুৰিণ জ্যোতি গগৈ। তেনেদৰে আমি দেখা পাব যে সুৰেশ বৰাৰ দৰে এজন ভ্ৰষ্টাচাৰী নেতাৰ বিৰুদ্ধে আমাৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী আছিল প্ৰদ্যুৎ বৰদলৈ, AYDFৰ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে প্ৰাৰ্থী হৈছিল ৰকিবুল হুছেইন, আৰু গুৱাহাটী সমষ্টিত আপোনালোকে দেখা পাব যে বিজুলী কলিতা মেধিৰ বিপৰীতে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল বিৰোধী ঐক্যমঞ্চৰ হৈ মীৰা বৰ্ধন। হয়, এই কথাই স্পষ্টভাৱে প্ৰমাণ কৰি দিছে যে প্ৰাৰ্থী নিৰ্বাচন সঁচাকৈ অতি গুণগত মানদণ্ডৰ হৈছে। হাফিজ ৰচিদ আহমেদ চৌধুৰী কৰিমগঞ্জৰ প্ৰাৰ্থী আছিল। সেই দুটা কথাৰ ওপৰত ভিত্তি কৰি আচলতে এই ইণ্টাৰভিউত আমাৰ সভাপতি ডাঙৰীয়াই কৈছিল, 1 নম্বৰ, আমি লজিষ্টিক ছাপৰ্ট লৈ বিজেপিৰ বিৰুদ্ধে যুঁজত অৱতীৰ্ণ হৈছোঁ, সেই যুঁজত অৱতীৰ্ণ হ'ব পৰা নাছিলোঁ যদিও এই যুঁজত আমি জয়ী হ'ম কাৰণ জনসাধাৰণে এই নিৰ্বাচনটোত বিজেপিৰ বিৰুদ্ধে খেলিছে, 1 নম্বৰ। আৰু দ্বিতীয়টো কথা হ'ল যে প্ৰাৰ্থী নিৰ্বাচন অত্যন্ত সুন্দৰ হৈছিল। আৰু তাৰপিছত এই সাক্ষাৎকাৰটোত অন্য এটা শিৰোনাম প্ৰকাশ পালে আৰু শিৰোনামটোক কেন্দ্ৰ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া আমাৰ দলৰ সভাপতিলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে আৰু এই পত্ৰখন ইতিমধ্যে সংবাদ মাধ্যমত ৰাজহুৱা হৈছে, ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আমাৰ দলৰ নেতাকৰ্মীৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, হয়তো কংগ্ৰেছ দলৰ নেতাকৰ্মীৰ মাজতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গতিকে আমি আমাৰ কথাটো স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আমাৰ কংগ্ৰেছ দলৰ বিৰুদ্ধে কোনো বক্তব্য আমাৰ সভাপতি অখিল গগৈ ডাঙৰীয়াই এই সাক্ষাৎকাৰটো দিয়া নাই, 1 নম্বৰ। 2 নম্বৰ, আমি কৈছোঁ যে প্ৰাৰ্থী নিৰ্বাচন ভাল হৈছিল আৰু আমি লজিষ্টিক ছাপৰ্ট লৈ খেলিব পৰা নিৰ্বাচনটোৰ পিছতে আমি নিৰ্বাচনত জয়ী হ'ম, এইকেইটা বক্তব্যই এই ক্ষেত্ৰত প্ৰকাশ পাইছে। গতিকে আমাৰ ক'বলগীয়া এইটোৱেই, যদি এই সেইকাৰণে আমি যদি কোনোবা কংগ্ৰেছ নেতাকৰ্মীয়ে এই কথাটোক লৈ ভুল ভাবি আছে তেখেতসকলক, তেন্তে আমি আজি অসমীয়া প্ৰতিদিন কাকতৰ 5 নম্বৰ পৃষ্ঠাত প্ৰকাশ পোৱা এই সাক্ষাৎকাৰটো সম্পূৰ্ণৰূপে পঢ়ি চাবলৈ অনুৰোধ জনাইছোঁ। আমি ভাবোঁ তেখেতসকলে এই সাক্ষাৎকাৰটো যদি পঢ়ি যায় তেনেহ'লে সকলোৰে মাজত ভুল বুজাবুজিয়া কোনো পধ্যেই নহয়। হয়, অৱশ্যে আমি এটা কথা স্বীকাৰ কৰোঁ যে এই সাক্ষাৎকাৰটো
প্রকাশ পাওয়ার পিছতে এটা তার শিরোনামটুক লই কংগ্রেস দলের সভাপতি ভূপেন বর ডাঙরিয়া যে প্রতিক্রিয়া প্রকাশ করেছে সে প্রতিক্রিয়া আমি অল্প ওভাররিয়েক্ট হওয়া বলে ভাবিছো। আর এই যখন পত্র প্রেরণ করেছে এই পত্রখানে আমার দলের নেতাকর্মীর মনতো একটা মনোকষ্ট দিছে, কিন্তু আমি এইবিল কথা ধরে থাকবে বিচার নাই। আমি সকল একলগ হয়ে বিজেপির বিরুদ্ধে আমি যে যুঁজ চলাই আছো সেই যুঁজ চলাই যাবলে আমি দৃঢ় প্রতিজ্ঞ। আমি তার কারণে সকল ত্যাগ করে হলেও আমি রাইজ দলে এই সকলকে লগত লগ হয়ে যখন যুঁজ চলিছে যুঁজখান চলাই যাবলে আমি দৃঢ় প্রতিজ্ঞ।